হেল্ল' এভৰিওৱান, পুনৰ আহি গ'লোঁ নতুন খবৰৰ সৈতে। মই কুন্তলাই স্বাগতম জনালোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। ফ্ৰেণ্ডছ, যোৱাকালি আছিল শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। অভিনেত্ৰী আইমি বৰুৱাই যোৱাকালি শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ বাবে তেখেতৰ নিজৰ ঘৰতে ভকতসকলৰ সৈতে নাম প্ৰসংগ কৰে। তাৰে অকণমান দৃশ্য শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়া হেণ্ডেলত। এইবাৰ আপোনালোকে দেখি আছে অভিনেত্ৰী বৰষাৰাণী বিষয়া। শ্ৰীকৃষ্ণৰ জন্মাষ্টমী ধোৱা পুখুৰী নামঘৰত পালন কৰিলে তেওঁ জন্মাষ্টমী। তাৰে অকণমান দৃশ্য শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত। আৰু লগতে তেখেতৰ পিতৃয়ে শ্ৰীকৃষ্ণক গা ধোৱাৰ দৃশ্য এটা শ্বেয়াৰ কৰিছে।